ছাত্ৰ ছাত্ৰীসকল তোমালোকে জানাই যে এটা এক্সামত ভাল মাৰ্কছ পাবলৈ হ'লে আমি সেই এক্সামটো প্ৰিভিয়াছ এক্সামিনেশ্যন বিলাকত সেই পেপাৰখনৰ পৰা অহা কুৱেশ্যনবিলাক আমি চাব লাগিব সেইকাৰণে মই তোমালোকৰ কাৰণে আজি লৈ আহিছোঁ 2021 স্পেচিয়েল এক্সামিনেশ্যনৰ ছ'চিয়েল সায়েন্সৰ কুৱেশ্যন পেপাৰখন য'ত মই তোমালোকৰ সৈতে মাল্টিপল চইচ কুৱেশ্যনবিলাক ডিছকাছ কৰিম আৰু যিবিলাক কুৱেশ্যন শ্বৰ্ট হয় সেইবিলাক কুৱেশ্যন ডিছকাছ কৰিম বাকি লং টাইপ কুৱেশ্যন কিটা মই তোমালোকক জাষ্ট কৈ যাম তোমালোকে ভালদৰে ভিডিঅ'টো মন কৰিবা এতিয়া প্ৰথম কুৱেশ্যনটো চোৱাচোন ভাৰতত কেতিয়া পূৰ্ণ স্বৰাজ দিৱস পালন কৰা হৈছিল ইয়াৰ অপচনটো হ'ব 2 নম্বৰটো 26 জানুৱাৰী 1930 তাৰপিছত নেক্সট কুৱেশ্যনটো আমাৰ কি আছে বি2 ব্ৰিটিছে অসমত আফু খেতি নিষিদ্ধ কৰাৰ ফলত কোনটো বিদ্ৰোহৰ সূচনা হৈছিল ইয়াৰ অপচনটো হ'ব 3 ফুলগুৰি ধাবা তাৰপাছত সি থকা কুৱেশ্যনটো চাচোন তলত দিয়া সকলৰ কোনজন জোনাকী যুগৰ ত্ৰিমূৰ্তিৰ এজন আছিল ইয়াৰ অপচনটো হ'ব 1 হ'ব ৰোমান 1 চন্দ্ৰকুমাৰ আগৰৱালা ডি নম্বৰ কুৱেশ্যনটো চাচোন তলৰ কোনটো লোকনৃত্যৰ বাবে সংগীত নাটক একাডেমীয়ে ললিত চন্দ্ৰ নাথ আৰু কিনাৰাম নাথক বঁটা প্ৰদান কৰিছিল ইয়াৰ অপচনটো হ'ব 3 ওজাপালি নৃত্য ইটো চোৱাচোন IUCN কেতিয়া গঠন হৈছিল এটো হ'ব 2 নম্বৰ অপচনটো 1948 F2 চোৱাচোন তলত দিয়া বায়ুমণ্ডলৰ গেছবোৰৰ কোনটোৱে এচিড বৰষুণৰ সৃষ্টি কৰে ইয়াত কোনটো হ'ব অপচন 4 টো হ'ব সালফাৰ ডাই অক্সাইড হল জিটো চোৱাচোন তলৰ সাগৰবোৰৰ কোনখন সকলো দিশৰ পৰা ভূমিৰে আগুৰা ইয়াৰ অপচনটো 3 নম্বৰত হ'ব ভূমধ্য সাগৰ এইটো চোৱাচোন যুক্তৰাষ্ট্ৰীয় পদ্ধতিৰে ভাৰতৰ সংবিধান প্ৰস্তুত কৰোঁতে কোনখন দেশৰ সংবিধানক অনুসৰণ কৰা হৈছিল ইয়াৰ অপচনটো হ'ব 2 কানাডা হল তাৰপিছত সেকশন বিৰ কুৱেশ্যনটো চোৱাচোন ফাৰ্স্ট কুৱেশ্যনটো সাইমন কমিশন ভাৰতলৈ কেতিয়া আহিছিল ইয়াৰ নেতৃত্বত কোন আছিল এতিয়া সাইমন কমিশন ভাৰতলৈ আহিছিল 1928 চনত আৰু নেতৃত্বত আছিল ছাৰ জন সাইমন তাৰপিছত 3 নম্বৰ কুৱেশ্যনটো চোৱাচোন ব্ৰিটিছে কেতিয়া পূৰ্ণবৰ্গ আৰু অসম প্ৰদেশ গঠন কৰিছিল ইয়াৰ ৰাজধানী কি আছিল এতিয়া ব্ৰিটিছে কি কৈছিল 1905 পৰা 1912 চনৰ ভিতৰত কি কৰিছিল পূৰ্ণবৰ্গ আৰু অসম প্ৰদেশ গঠন কৰিছিল আৰু ইয়াৰ ৰাজধানী আছিল ঢাকা 4 নম্বৰ কুৱেশ্যনটো চাচোন শংকৰদেৱৰ দুখন অংগীয়ান্তৰ নাম উল্লেখ কৰা এটো কি হ'ব কেলিগোপাল আৰু ৰুক্মিণী হৰণ তাৰপিছত 5 নম্বৰ কুৱেশ্যনটো লৰ্ড কাৰ্জনে কিয় ভাৰতত আন্দোলন বিৰোধী কৰ্মপন্থা হাতত লৈছিল ইয়াৰ বাবে তেওঁ হাতত লোৱা দুটা কৰ্মপন্থা উল্লেখ কৰা 6 নম্বৰ কুৱেশ্যনটো অসমত কৃষক বিদ্ৰোহৰ উত্থানৰ সম্পৰ্কে চমুকৈ লিখা নাইবা অসমৰ 1857 পৰা 1858 চনৰ বিদ্ৰোহত মণিৰাম দেৱানৰ ভূমিকা সম্পৰ্কে চমুকৈ লিখা 7 নম্বৰ কুৱেশ্যনটো চাচোন স্বদেশী আন্দোলনৰ প্ৰভাৱত বংগদেশত গঢ়ি উঠা স্বদেশী শিল্প উদ্যোগৰ বিষয়ে আলোকপাত কৰা 8 নম্বৰ কুৱেশ্যনটো ভাৰত স্বাধীন আইন 1947ত সন্নিৱিষ্ট দফাসমূহ লিখা নাইবা গান্ধী আৰউইন চুক্তি কেতিয়া স্বাক্ষৰিত হৈছিল এই চুক্তিৰ চৰ্তসমূহ কি আছিল তাৰপিছত 9 নম্বৰ কুৱেশ্যনটো আসাম এছ'চিয়েশ্যন কেতিয়া জন্ম হৈছিল স্বাধীনতা আন্দোলনত ইয়াৰ ভূমিকা সম্পৰ্কে চমুকৈ আলোচনা কৰা এতিয়া আসাম এছ'চিয়েশ্যন কেতিয়া জন্ম হৈছিল 1903 চনত 10 নম্বৰ কুৱেশ্যনটো অসমৰ ধৰ্মীয় বৈচিত্ৰতা সম্পৰ্কে আলোকপাত কৰা নেক্সট কুৱেশ্যনটো চাচোন অসমত 1830 পৰা 1850 সময়ছোৱাত সংঘটিত ব্ৰিটিছ বিৰোধী জাগৰণৰ তিনিটা মূল কাৰণ উল্লেখ কৰা তৃতীয় খণ্ড 12 নম্বৰ কুৱেশ্যনটো চাচোন আটলান্টিক মহাসাগৰক চাৰিওফালৰ পৰা আগুৰি থকা মহাদেশ কেইখনৰ নাম উল্লেখ কৰা 13 নম্বৰ কুৱেশ্যনটো অসমৰ মাটিকালি বৰ্গ কিলোমিটাৰ আৰু জনসংখ্যা 2011 চনৰ লোকপিয়ল অনুসৰি উল্লেখ কৰা এতিয়া অসমৰ মাটিকালি কিমান আছিল 2011 বৰ্ষৰ লোকপিয়ল অনুসৰি 78438 বৰ্গ কিলোমিটাৰ আৰু জনসংখ্যা আছিল 3.12 কৰোৰ বা 3.12 কোটি আছিল
14 নম্বৰ কুৱেশ্যনটো জীৱমণ্ডল কাক বোলে ইয়াৰ প্ৰধান উপাদানবোৰ কি কি 15 নম্বৰ কুৱেশ্যনটো মানৱ সৃষ্ট সম্পদৰ দুটা উদাহৰণ দিয়া 16 নম্বৰ কুৱেশ্যনটো সম্পদ পৰিৱৰ্তনশীল উক্তিটো ব্যাখ্যা কৰা 4 নম্বৰ আছিল নাইবা কি দিছে সম্পদ আৰু বিজ্ঞান প্ৰযুক্তিৰ মাজত থকা সম্পৰ্ক আলোচনা কৰা 17 নম্বৰ কুৱেশ্যনটো 1901 ৰ পৰা 2011 লৈ এই সময়ছোৱাত অসমৰ জনসংখ্যা বৃদ্ধিৰ ধাৰা বৰ্ণনা কৰা 18 নম্বৰ কুৱেশ্যনটো ভূমি আৰু পানীৰ পৰিপ্ৰেক্ষিতত পৃথিৱীৰ উপৰিভাগৰ বৈশিষ্ট্যসমূহ বৰ্ণনা কৰা নাইবা মহাদেশীয় বিস্থাপন সূত্ৰৰ ওপৰত এটি টুকা লিখা 19 নম্বৰ কুৱেশ্যনটো অসমত অৰ্থনৈতিক উন্নয়নৰ সমস্যাবোৰ বৰ্ণনা কৰা নাইবা অসমৰ ৰেশম উদ্যোগৰ বিষয়ে এটি খতিয়ান লিখা 20 নম্বৰ কুৱেশ্যনটো চাচোন গোলকীয় উত্তাপ বৃদ্ধি ৰোধ কৰাৰ দুটা উপায় উল্লেখ কৰা 21 নম্বৰ কুৱেশ্যনটো চাচোন অসমৰ এখন নক্সা মানচিত্ৰ আকাৰৰ তাত তলত দিয়াবোৰৰ যিকোনো দুটা নাম সহ বহুৱা প্ৰথমটো এটো ধৰিব পৰা নগৈছে তাৰ পিছতো মৰাপাট পাৰ্ক আৰু সিটো আছে বৰাক উপত্যকাৰ বৃহত্তম নগৰ প্ৰযুক্তি কিছিলে ফুটৰ প্ৰযুক্তি নাইবা এটো ব্লাইণ্ড ক্যান্ডিডেটৰ কাৰণে আছে তাৰপিছত 4 নম্বৰ এটো চাচোন অসমৰ তেল উদ্যোগৰ বিষয়ে চমুকৈ লিখা তাৰপিছত 22 নম্বৰ কুৱেশ্যনটো চাচোন পাৰ্ট 3 ৰাষ্ট্ৰসংঘৰ যিকোনো চাৰিটা প্ৰধান অংগৰ নাম উল্লেখ কৰা 23 নম্বৰটো মুদ্ৰা কি ইয়াৰ দুটা মুখ্য বৈশিষ্ট্য উল্লেখ কৰা 24 নম্বৰ কুৱেশ্যনটো ৰাষ্ট্ৰসংঘৰ যিকোনো তিনিটা নীতি উল্লেখ কৰা 25 নম্বৰ কুৱেশ্যনটো বিশ্বায়ন বুলিলে কি বুজায় ইয়াৰ দুটা সুবিধা উল্লেখ কৰা 26 নম্বৰ কুৱেশ্যনটো চাচোন এটা উদাহৰণ সহ কলা মুদ্ৰাৰ সংজ্ঞা লিখা এইখিনিতে তোমালোকে চাই যাবা যে পিডিএফ টো বহুত ভালকে হেৰি কৰা নহল হেতু কাৰণে আখৰবিলাক ভালকে ধৰিব পৰা নাই হেতু কাৰণে মই কৈ দিছো আৰু তোমালোকক যদি দৰকাৰ হয় মই পিডিএফ লিংকটো ডেসক্ৰিপচনত দি দিম ভালদৰে তোমালোকে তাৰ পৰাই ডাউনলোড কৰি ল'ব পাৰিবা পেপাৰখন তাৰপিছত 26 নম্বৰ কুৱেশ্যনটো কি হ'ব উদাৰীকৰণ আৰু ব্যক্তিগতকৰণৰ মাজত থকা পাৰ্থক্য দাঙি ধৰা 28 নম্বৰ কুৱেশ্যনটো ভাৰতবৰ্ষত সংসদীয় গণতন্ত্ৰ কেনেদৰে পৰিচালিত হয় চমুকৈ আলোচনা কৰা এইখনি আছিল প্ৰশ্ন কাকতখন